নমস্কাৰ বন্ধুসকল টিপিজি বুলেট লাভাৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজি এই ভিডিঅ'টোত মই আপোনালোকক বাইকৰ এয়াৰ ফিল্টাৰ কেনেকৈ চেঞ্জ কৰা হয় তাকে দেখুৱা হ'ব আৰু এয়াৰ ফিল্টাৰ আপোনালোকে ক'ৰ পৰা কেনেকৈ বাই কৰিব লিংক দি দিম আপোনালোকক তাৰপৰা লৈ ল'ব পাৰিব আপোনালোক বা ওচৰৰ ডিলাৰৰ পৰা গৈ আনিব পাৰে বা ওচৰৰ মানে অৰিজিনেল পাৰ্টছ য'ত পোৱা যায় তেনেকুৱা ষ্ট'ৰৰ পৰা আপোনালোকে আনিব অৰিজিনেল পাৰ্টছে লগাব তো ঠিক আছে বন্ধুসকল মই এয়াৰ ফিল্টাৰ কেনেকৈ লগাই 1 মিনিট লাগিব ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব দুটা হাতিয়াৰ লাগিব আৰু হাতিয়াৰকেইটা লৈ ল'ব ঘৰতো থাকেই এইবিলাক তো ঠিক আছে বন্ধুসকল ভিডিঅ'টো চাওঁ আহক এটা একচুয়ালি কিমান দিনৰ মূৰত ইউজ কৰিব লাগে বাৰু এটা এয়াৰ ফিল্টাৰ মানে কিমান 6 মাহ মানে কিবা কিলোমিটাৰ হিচাপত কিবা চাই নেকি 6 মাহমান হ'লে হৈ যায় তো বন্ধুসকল চাওক আজি ভিডিঅ'টো ইমানখিনিয়ে আপোনালোকে এইটো নিজে লগাই ল'ব ঘৰতে ক'তো যাবলৈ দৰকাৰ নাই হাতিয়া আছে মাল লৈ আহিব লগাই দিব ঠিক আছে বন্ধুসকল আজিলৈ বাই জয় আই অসম